নমস্কাৰ, আকৌ এবাৰ সকলোকে স্বাগতম জনালো আমাৰ ইউটিউব চেনেলটিলে। যিসকলে আজি প্ৰথমবাৰ ভিডিঅ'টো চাই আছে, চেনেলটো ছাবস্ক্রাইব কৰি দিব যেন, যাতে আপোনালোকে আগন্তুক ভিডিঅ'বোৰ মিছ নহয়। আৰু আমি লাষ্ট আমি ক্লাছ 10ৰ ফিজিক্সৰ লাইট ৰিফ্লেকশ্যন আৰু ৰিফ্লেকশ্যন সেইটো চেপ্টাৰ পঢ়ি আছিলোঁ। লাষ্ট কনকেভ মিৰৰ কেনেকৈ মানে ৰিফ্লেকশ্যন হয় সেইটোৰ বিষয়ে ডিছকাছ কৰিছিলোঁ। লিংকটো তলত দিয়া থাকিব, আপোনালোকে চাব পাৰে। আজি মই তোমালোকৰ কাৰণে লৈ আহিছোঁ কনকেভ মিৰৰত মানে আমি ডিফাৰেণ্ট পজিশ্যনত যদি অবজেক্টটো ৰাখোঁ, অবজেক্ট মানে কি, য'ৰ পৰা আমি লাইটবোৰ মানে ৰেখিনি আহে, ত' অবজেক্টটো যদি ৰাখোঁ তাৰ ইমেজটো ক'ত ফৰ্ম হ'ব, মানে আফটাৰ ৰিফ্লেকশ্যন ক'ত ইমেজটো ফৰ্ম হ'ব, কোনটো পজিশ্যনত, সেই পজিশ্যনখিনি আমি ডিছকাছ কৰিব গৈ আছোঁ। চ' আমি ষ্টাৰ্ট কৰিছোঁ। ফাৰ্ষ্ট ধৰা এখন হ'ল কনকেভ মিৰৰ। ফাৰ্ষ্ট ধৰা আমাৰ অবজেক্ট আছে ইনফিনিটিত, অবজেক্ট ইনফিনিটিত আছে। আমি অবজেক্ট ইনফিনিটিত থাকিলে সদায় আমি অবজেক্ট যদি ইনফিনিট থাকে আৰু আমাক কোৱা হয় যে তোমালোকে ইমেজ ড্ৰ কৰা, তেতিয়া তোমালোকে মনত ৰাখিবা সদায় আমি পেৰেলেল ৰে ড্ৰ কৰোঁ। আৰু এটা কথা সদায় মই আগতেও কৈছিলোঁ যে ইমেজটো যদি ফৰ্ম কৰিব লাগে তেতিয়া তোমালোকে সদায় দুডাল ৰে লাগিবই মিনিমাম। চ' ধৰা এখন কনকেভ মিৰৰ আৰু এইটো ধৰা চি, চি মানে চেণ্টাৰ অফ কাৰ্ভেচাৰ, এইটো এফ ফ'কাছ আৰু এইটো পি। এতিয়া অবজেক্ট ইনফিনিটিত থাকিলে দুডাল ৰে, এডাল ধৰা চব পেৰেলেলেই আহিব ৰেবিলাক ইনফিনিটিত থাকিলে, আৰু দুডাল ধৰা ড্ৰ কৰিলোঁ। এতিয়া ফাৰ্ষ্ট ৰুলটো আছিলে কনকেভ মিৰৰ যে পেৰেলেল হৈ আহিলে সেইটো সদায় ফ'কাছৰ মাজেৰে ৰিফ্লেক্ট হয়। যদি কোনোবাই প্ৰথমবাৰ ভিডিঅ'টো চাইছে বুজি নাপাব পাৰে, আগৰ ভিডিঅ'টোত এইখিনি ডিছকাছ কৰিছিলোঁ, মই লিংকটো দিয়া থাকিব, চাব পাৰিবা। এতিয়া ধৰা দুডাল পেৰেলেলে আহিছে, আফটাৰ ৰিফ্লেকশ্যন ফ'কাছৰ মাজেৰে যায়, হয়। চ' আমাৰ অবজেক্ট যদি ইনফিনিটিত থাকে ইমেজ ক'ত হয়, ফ'কাছত হয়, ফ'কাছত হয়। আৰু এইটো ইমেজটো ফালে কি ৰিয়েল ইমেজ, কাৰণ আমি অবজেক্ট যোনফালে ৰাখিছোঁ ইমেজটো সেইফালে পাইছোঁ, আমি ইমেজিন কৰিবলগীয়া হোৱা নাই, গতিকে ইমেজটো কি ৰিয়েল হয়। এইটো হ'ল আমাৰ ফাৰ্ষ্ট পাৰ্টটো, যেতিয়া অবজেক্টটো ইনফিনিটিত থাকে ইমেজটো তেতিয়া কিহত আহে, ফ'কাছত। এতিয়া ধৰা আমাৰ নেক্সট কোৱা হ'ল অবজেক্টটো ইনফিনিটি আৰু ধৰা চিৰ মাজত আছে, ধৰা এখন কনকেভ মিৰৰ, এইটো পি এফ চি, অবজেক্টটো ধৰা ইমান মানত আছে, চিৰ এফালে আছে, ইনফিনিটি আৰু চিৰ মাজত, এইটো ধৰা এ বি ইমেজটো, অবজেক্টটো আমি এ বি বুলি দিওঁ। এতিয়া আমি সদায় দুডাল ৰেট আনিব লাগিব ইমেজৰ কাৰণে, ফাৰ্ষ্ট ধৰা এডাল ৰে গ'ল, হয়নে, তো এইটো সদায় ৰিফ্লেকশ্যনে কোনফালে আহিব, ইয়াৰ মাজেৰে আহিব, এনেকৈ আহিব, হয়নে। আৰু আৰু এটা মই প্ৰপাৰ্টি কৈছিলোঁ, কোন মিৰৰৰ যদি চিৰ মাজেৰে যায় তেতিয়া সেইডাল ছেম পাথত ঘূৰি যায়, ধৰা এইটো চিৰ মাজেৰে গ'ল, তেতিয়া ৰিফ্লেকশ্যনটো ছেম পাথত ঘূৰি যাব। এতিয়া আমি পইণ্টটো এইখিনিতে পালোঁ, ইয়াৰ পৰা এডাল পাৰপেণ্ডিকুলাৰ টানি দিয়া, এইটো হ'ল আমাৰ ইমেজটো। এতিয়া এইটো তলমূৰ কৰি আছে হয়নে নাই, এইটো আমি এইটো তলফালে দিম এৰটো, চ' এইটো আমাৰ এ ডেচ বি ডেচ, হয়নে নাই, এইটো তলমূৰ কৰি আছে, চ' বি ইয়াত আছে, বি ডেচ লিখিলোঁ ইমেজৰ কাৰণে আৰু এ ডেচ। এতিয়া ইয়াত চাবা ইমেজটোতো উল্টা হৈ গ'ল, এইটো যেনেকৈ আছিলে এইটো উল্টা হৈ গ'ল, চ' ইমেজটো কি হ'ল, ইনভাৰ্টেড। তোমালোকে এটা কথা সদায় মনত ৰাখিবা, যদি ৰিয়েল ইমেজ হয় সেই ইমেজটো সদায় ইনভাৰ্টেড হ'ব, ইনভাৰ্টেড হ'ল। তাৰপিছত পজিশ্যন কিহত আহিছে, চি আৰু এফৰ মাজত, মানে বিটুইন চি এণ্ড এফ, আৰু ইমেজটো কি হ'ল, ৰিয়েল হ'ল, হয়নে নহয়। এতিয়া আমি নেক্সট পজিশ্যনত চাম। এতিয়া ধৰা আমি যদি অবজেক্টটো চিত থাকে, মানে চেণ্টাৰ অফ কাৰ্ভেচাৰত থাকে, মানে অবজেক্ট এট চি, ধৰা এইটো এফ এইটো চি, হয়, এতিয়া অবজেক্টটো যদি চিত থাকে, ধৰা এইটো চি, হয়নে নহয়, অবজেক্টটো যদি চিত থাকে এইটো আফটাৰ ৰিফ্লেকশ্যন এইটো পেৰেলেলি এডাল যাব, এফৰ মাজেৰে আহিব, এইটো ধৰা এফ এফৰ মাজেৰে আহিল, আৰু এডাল ৰে টানিলোঁ, আৰু এডাল ৰে তোমালোকে টানিব লাগিব। আৰু এটা মই কি কৈছিলোঁ ৰুল, যে যদি ফ'কাছৰ মাজেৰে যায় তেনে পেৰেলেলি আহে, মানে যদি ইয়াত তেনেকৈ ফ'কাছৰ মাজেৰে যায় এইটো পেৰেলেলি আহে, আৰু আহি পেলাই অবজেক্টটো যদি চিত থাকে তেতিয়া ইমেজটো এই চিতে আহিব, এফালে তলমূৰ কৰি আহিছে, চ' এইটো এ বি যদি হয় এইটো এ ডেচ বি ডেচ, হয়নে নহয়, যদি অবজেক্টটো চিত থাকে ইমেজো সদায় চিতে আহে,
হল আর ইমেজ তো কি হল রিয়েল ইমেজ আর ইনভার্টেড হল এখানে লাগে সকলে।